মস্ত ৱেলকাম বেক টু মই ইউটিউব চেনেল সকলোকে পুনৰবাৰ মোৰ মিষ্টাৰ চিৰঞ্জী ইউটিউব চেনেলত স্বাগতম জনাইছোঁ গাইজ আৰু গাইজ আজি একদম পূৰা বেলেগ ধৰণৰ এটা ভিডিঅ'ত আপোনালোকক মানে আপোনালোকৰ ওচৰত আহিছোঁ বেলেগ ধৰণৰ ভিডিঅ' এটা লৈ মানে কি গাইজ বহুত দিনৰ সপোন বহুত দিনৰ অপেক্ষা বহুত দিনৰ কষ্ট বহুত দিনৰ কিছুমান মানে সপোনবোৰ পূৰণ কৰিবলৈ যাওঁতে কিছুমান ঘাট প্ৰতিঘাত তেনেকুৱা বহুত সন্মুখীন হৈছোঁ আৰু কেঁচা দোকানৰ পৰা আজি মই আজিৰ দিনত আপোনালোকৰ আশীৰ্বাদত আপোনালোকৰ মৰমত এটা পকী দোকান কৰিবলৈ সক্ষম হৈছোঁ আৰু আজি সেয়ে আজি আমাৰ দোকান অ'পেনিং দিম আৰু আজি অ'পেনিং কৰিম আৰু এই দোকানটো মই কি চিষ্টেমত কি দোকান খুলি আছোঁ আপোনালোকক মই দেখুৱাম আপোনালোকক মই দেখুওৱা হোৱা নাছিলে ফাৰ্ষ্ট অফ অল মই দোকানৰ ওচৰত পৰিৱেশটো ইমান মানে ধুনীয়া আপোনালোকে যদি এই লীলাবাৰীৰ পৰা আহে তেতিয়া আমাক এইডোখৰতে লগ পাব আৰু চৰাইমৰীয়া ফালৰ পৰা যদি সেইফালে দেখা দিয়ে সেইফালে এটা চাইন বৰ্ড দেখিব আপোনালোকে সেইফালৰ পৰা হৈছে আপোনালোকৰ চৰাইমূৰীয়া চৰাইমৰীয়াৰ ফালৰ পৰা যদি আহে খুব বেছি আপোনালোকৰ দুই তিনি কিলোমিটাৰমান হ'ব আৰু বহুদিনৰ কষ্ট বহুদিনৰ কিবা এইখিনি কৰিবলৈ সক্ষম হৈছে আৰু আমাৰ ইয়াতে মানে কি কি পায় সকলো আপোনালোকে হয়তো দেখিলে ভিডিঅ'ত তাৰপিছতে গাইছ সেই কৃষ্ণশ গছজোপা ধুনীয়া হ'ব এটা সময়ত ধুনীয়া হ'ব আপোনালোকে আহি জিৰাব পাৰিব আৰু এই কৃষ্ণচূড়াৰ গছজোপা মই বহুত দিন হোৱা নাই ৰোৱা কিন্তু এইটো অলপ সোনকালেই ডাঙৰ হৈ গ'ল আৰু সেইফালে দেখিব পাৰিছে আপোনালোকে আমাৰ দোকান এটা হৈছে কাপোৰৰ দোকান এটা হৈছে মূৰ আৰু এইটো হৈছে হোটেল চিৰঞ্জিত আৰু ধুনীয়াকৈ আজি অ'পেনিং আছে আৰু আপোনালোকে ভৱিষ্যত দোকানত আহি আপোনালোকে ক'ৰবাত যদি লখিমপুৰলৈ আহে ধুনীয়াকৈ একাপ চাহকৈ পাব উপলব্ধ হ'ব চাওমিনৰ পৰা আদি কৰি ফালে আৰু আহি পাইছিলে নাম গোৱা আইসকল আহি পাইছিলে ¡Es মেগীন এতিয়া প্ৰসাদ খাই আছোঁ নতুন দোকানৰ নতুন প্ৰসাদ এইফালে ৰাইজসকল খাই আছে তাৰপিছতে এইফালে দাদাও একদম আহি পালেহি পাৰ্চেল এটা দুটা তিনিটা আছিলে তো ডেলিভাৰী বল আহোঁতে মানে দাদা সঠিক টাইমত আহি গ'ল সেইটো বস্তুটো মিঠাই থ'বলৈ ইয়াত এতিয়া কাঁহী ব্যৱহাৰ হৈ আছিল যিহেতু তো মিঠাই থ'বলৈ এক্সট্ৰাকৈ সেইটো লৈ আহিলোঁ প্ৰসাদটো খাই ল'ম আৰু আমাৰতো এই গাজ মাখি ইয়াতে বগাই আছে তাৰপিছতে মাখি ধৰি আছে বহি লৈ তেওঁলোকে বহিব পৰা হোৱা নাই আৰু মানুহ অলৰেডি মানে ৰাইজসকল গ'লগৈ এতিয়া আমি আছোঁ দোকানী দোকানী মালিক আৰু দোকানী ফেমিলি ইয়াত মানে ধুনীয়াকৈ আছোঁ এতিয়া আৰু আমাৰ এইটো এইটো চেলমেনটো শুই আছোঁ এতিয়া বৰ্তমান আৰু আমাৰ এই বাবু মাখি ধৰি আছে গাইজ এইটো মাখিটো সেই পূৰা ধৰিব লাগিছে এইটো এইটো গাইজ সেইটোৱেই আৰু একদম ধুনীয়াকৈ এতিয়া আন্ধাৰো হৈ গ'ল আৰু সেনেকৈ একদম ডেক'ৰেশ্যনটো ইমান খাজ নাই দিয়া আৰু সাঁচ দিবলৈ খাজ লাগিব সেয়াই লাইট কেইটামান লগাব লাগিব আৰু সেয়া মানে পূৰা একদম কিবাকিবি আন্ধাৰ আন্ধাৰে হৈ আছে বাৰু এতিয়ালৈকে আৰু ৰ'ব মই কেমেৰাটো অলপ মুচি লওঁ দেই তাৰপিছতে গাই কালিৰ পৰা যিটো আকৌ মানে ষ্টাৰ্টিং ভালকৈ কৰিব লাগিব যিটো অপেনিং আছিলে আৰু সকলোকে কৈছোঁ যে আহিব আগৰ দৰে মৰম চেনেহ কৰিব আৰু এপাক ক'ৰবাৰ পৰা যদি আহে সিহঁতে অকণমান জিৰণি ল'ব তো যদি আজি ভিডিঅ'টো চাই ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাহৰিব অন্য এটা ভিডিঅ'ত আকৌ অন্য এটা ৰূপত লগ পোৱাৰ বাই বাই জয় অসম জয় হিন্দ জয় ভাৰত নেক্সট ডে' আৰু নেক্সট ডেত বহুত কাম কিবা কিবি কৰিলোঁ এতিয়া দেখাম আপোনালোকক কি কি কৰিলোঁ চুগাইচ চাওমিনটো আছে চাওমিনটো মানে মানুহ আহিলে বনাই বনাই দিব লাগে যিহেতু এতিয়া বনোৱা নাই মানে বইলিং কৰি থৈ দিয়া আছে কিন্তু দেখাও নহয় সেইটোৱে চুগাইজ মিঠাইকেইটা মানে আপোনালোকৰ যিহেতু দামবিলাক চবে সুধি থাকে ইয়াতে এতিয়া চিল মাৰি দিছোঁ দামকেইটা এতিয়া সহজ হ'ব আপোনালোকে আহি ডাইৰেক্ট ল'ব পাৰিব আৰু এইফালে আমাৰ ভাইটিৰ পৰা জলপান কৰি আছে দুপৰীয়া টাইমত মানে ইয়াতে বঢ়িয়া চুগাইজ কাষ্টমাৰটো অহা নাই আপোনালোকক ৰখাই আছোঁ সোনকালে সোনকালে আহোঁ আৰু কিন্তু কওঁ আপোনালোকৰ কাৰণে আপোনালোকৰ আপোনালোকে শুশ্ৰূষা কৰিবলৈ কাৰণে সেইবিলাক দোকানবিলাক থলোঁ আপোনালোকে অলপ অহা যোৱাটো বেছিকৈ কৰিব এতিয়া আমাৰো ভাল লাগে সেইটোৱে